আজিৰ অতিথি তৰালী শৰ্মা বাইদেউৰ লগতে আকাশবাণী গুৱাহাটীৰ পৰিয়ালৰ ফালৰ পৰাও শ্ৰদ্ধাঞ্জলি দীপালী বৰঠাকুৰ বাইদেউলৈ। আমি এতিয়া ফোন ইন অন্তৰংগ অনুষ্ঠানত আমি তৰালী শৰ্মা বাইদেউৰ জীৱন আৰু কৰ্মৰাজিৰ কথা পাতিম। যিহেতু আমি শ্ৰোতাসকলৰ সৈতেও কথা পাতিম, আমাৰ ফোন লাইন ইতিমধ্যে আমি মুকলি কৰি দিছো। আমাৰ ফোন নম্বৰটো আপোনালোকে জানে, 03612661876 আৰু 03612662325। আমি শ্ৰোতাসকলৰ সৈতে ফোনত কথা পাতিম, কিন্তু আমি অনুষ্ঠানটি আৰম্ভ কৰি লৈছো। তৰালী বাইদেউক আমি যিহেতু আপোনাক আমি অনুষ্ঠানত মাতি আনিছো, আমি বিভিন্ন সময়ত আপোনাক পাইছো আমাৰ বিভিন্ন অনুষ্ঠানত, কিন্তু আজিৰ অনুষ্ঠানত যিহেতু আপোনাৰ জীৱনৰ বিষয়ে আমি কথা পাতিম, আৰম্ভণি কৰো শৈশৱৰ পৰাই। শৈশৱৰ সময়খিনিৰ কথা কওকচোন। প্ৰথমতে এটা কথা কৈ লওঁ, মই গুণেৰে জ্ঞানেৰে বা বয়সৰে আচলতে মোৰ জীৱনৰ কথা পাতিব পৰা হয়তো হোৱা নাই, কিন্তু মই সংগীত খুব ভাল পাওঁ আৰু সংগীতৰ লগতে উমলি থাকো দিনে ৰাতিয়ে, সেইটোৱে চিন্তা কৰি থাকো, সেইটোৰ লগতে থাকো, মোৰ কি বুলি কওঁ, সাংঘাতিক প্ৰেম আৰু ভালপোৱা। গতিকে কৰি থকা কামবোৰ, চিন্তা কৰি থকা সময়বোৰ, যিবোৰ সময় পাৰ কৰিছো সৰুৰ পৰা এতিয়ালৈকে, সেইখিনিহে কিছু অভিজ্ঞতাহে শ্বেয়াৰ কৰিম। এতিয়া আপুনি সুধিছে আৰম্ভণিৰ কথা, শৈশৱৰ কথা। শৈশৱ মোৰ গুৱাহাটী জুৰোড অম্বিকাগিৰি নগৰ, মই মোৰ ঘৰ তাত, দেউতাৰ ঘৰ তাত, তাতে ডাঙৰ দীঘল হোৱা। আৰু আমাৰ ঘৰখন গোটেই সংগীতৰে আছিল, মোৰ দেউতা সংগীতজ্ঞ শ্ৰদ্ধাৰ প্ৰভাত শৰ্মাদেৱ, আৰু মোৰ ককা সংগীতৰ শ্লোক, ইতি সংস্কৃতৰ যিখিনি আমি শ্লোক শিকো, সমবেদ বা যজুৰ্বেদৰ, এইখিনি সেইবোৰ বস্তু তেওঁৰ পৰা শিকিছিলো। আৰু মোৰ মাহঁতৰ ছাইডৰ যি ককা, ককাও আচলতে নাটক কৰিছিল, তেখেত ৰজা বুলি জানিছিল সকলোৱে, তেওঁ যাত্ৰা আছিল সেইটো সময়তে, যাত্ৰা কৰিছিল, মায়ে নিজে গান গাইছিল, ভায়লিন বজাইছিল, কিন্তু আমাক ডাঙৰ কৰা, মোৰ দুজনী ভণ্টি, আমাক ডাঙৰ কৰিবলৈ লওঁতেই ক'ৰবাত তেওঁৰ সংগীত হেৰাই গৈছিল, কিন্তু মানে সেইটো ত্যাগ আচলতে, সেইটো মোৰ কেতিয়াবা ভাবিলে খুব বেয়া লাগে। গতিকে মা নিজে গায়িকা আৰু মায়ে নিজে ভায়লিন বজাইছিল, গতিকে সেইটো এটা আছে। আৰু আমাৰ গোটেই খুৰা ডাঙৰ খুৰা বৰপেটা সত্ৰৰ সত্ৰাধিকাৰ, খুৰা যেতিয়া আহে, আৰু সৰু খুৰা ঢুকাল দুবছৰ হৈছে, তো খুৰাহঁত যেতিয়া আহে তেতিয়াহে ঘৰত মজলিছবোৰ হয়, ইটো সিটোকে গানবোৰ শুনো, আৰু বিশেষকে বৰগীত আৰু ঘোষা পদবোৰ, লোকগীত, এনেকুৱা অসমৰ লোকসংগীতৰ বিভিন্ন ধাৰাবোৰ সৰুতে গাই থাকে, শুনি থাকো, শিকো বুলি কিন্তু তেতিয়া একো শিকা নাই, কিন্তু শুনি থাকো কাৰণে, শুনি শুনিয়ে যেনেকে মনলে আহি থাকে তেনেকুৱা, যেনেকে ঘৰৰ ওচৰত যদি নামঘৰ থাকে, নামঘৰলে নগলেও, যাতে নগলেও সেই মানুহঘৰা কিন্তু কি গাব পাৰে, তেনেকুৱা কথা তেনেকে তেনেকে শুনিছিলো। আৰু ঘৰত সৰুৰ পৰাই ইমান টিউচন, আৰু আগৰ দিনত তেতিয়াৰ সময়ত আমি যেতিয়া সৰু আছিলো, তেতিয়া যিকোনো অনুষ্ঠান এটা হলে বা কিবা ৰেকৰ্ডিং হলে, তেতিয়া ৰিহাৰ্চেলবোৰ ঘৰতে প্ৰায় হৈছিল। তো যদি মাৰ্চৰ 10 তাৰিখে ৰেকৰ্ডিং আছে, তেতিয়াহলে ফেব্ৰুৱাৰীৰ 10 মানৰ পৰা ৰিহাৰ্চেলেই হয়। গতিকে এইবোৰ দেখি শুনি গানৰ, কেতিয়ানো ইমান গান ভাল পাবলৈ ললো কব নোৱাৰো, তেনেকে তেনেকে শৈশৱ। কিন্তু আপোনাৰ ঘৰখনতেই যিটো সংগীতৰ পৰিৱেশ পাইছিলে, তাৰ বাবে আজি আমি এই অৱস্থাৰ তৰালী শৰ্মাক পাইছো। হয়, তাৰপিছত তেনেকে তেনেকে মোৰ স্কুল আছিল, হলিচাই স্কুল, তাৰপিছত পৰৱৰ্তী সময়ত হেণ্ডিকত পঢ়িছিলো, তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটি, মোৰ ইংৰাজী আছিল ছাবজেক্ট,
কিন্তু গান সদায় লগত আছিল, ঘৰৰ মানুহবোৰ লগত আছিল, বন্ধু বান্ধৱ গোটেই আৰু ভাল লগা মানুহবোৰ, যিবোৰৰ কাৰণে আজি মই তৰালী শৰ্মা বুলি অন্তত 10 জনৰ ভিতৰত 2 জনে জানে গান গায় বুলি, তেওঁলোকৰ কাৰণে। ঠিক আছে, আমি কথা পাতি যাম, কিন্তু শ্ৰোতাসকল এতিয়া ফোন লাইনত অপেক্ষা কৰি আছে। এগৰাকী শ্ৰোতা আমি কথা পাতি লৈছো। হেল্ল' হয় হয়, আপুনি কোনে কৈছে, কৰ পৰা কৈছে বাৰু? হয় ছাৰ, মই ছয়গাঁও জামবাৰীৰ পৰা কৈছো। হয়, নামটো ক'ব আপোনাৰ? মোৰ নাম ৰিকিবুদ্দিন আহমেদ। হয় হয়, দুটা কুৱেশ্যন আছিল যে তৰালী বাইদেউৰ সংগীতৰ যাত্ৰাখন ক'ৰ পৰা কেনেকুৱা হৈছিল আৰু ইয়াৰ আঁৰত কোনোবা আছে নেকি? ৰিকিবুদ্দিন আহমেদ, আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু প্ৰশ্নকেইটাৰ উত্তৰ এতিয়া দিওঁ। সংগীতৰ যাত্ৰা আচলতে সৰুৰ পৰা আৰম্ভ হৈছিলে মোৰ, গম নোপোৱাকেই ঘৰৰ পৰা, ঘৰতে শুনি থাকো, সংগীত দেখি থাকো, দেউতাই বাঁহী বজাই থাকে, মায়ে গাই থাকে, গতিকে সেই পৰিৱেশবোৰ পাই পাই গানবোৰ ভাল লগা হ'ল, গাবলৈ ললো। আৰু কিন্তু প্ৰফেচনেলি যেতিয়া আহোঁ বুলি কওঁ, মোক প্ৰথম মাইক্ৰফোন ফেচ কৰিছিলো 1988ত, এইটো অল ইণ্ডিয়া ৰেডিঅ'ৰে প্ৰথম ইয়াতে গাইছো চেমনীয়া চৰা অনুষ্ঠানত, তেতিয়া ক্লাছ 8ত পঢ়ি থাকো মই, তো ইয়াতে আহি গাইছিলো, মাইক্ৰফোন ফেচ কৰিছিলো। নলবাৰীৰ কেশৱ দত্ত এটা গীত লিখি দিছিলে, দেউতাই মোকেই সুৰটো কৰিব দিছিলে, তেতিয়া সময় নাছিল কাৰণে, সেইটোৱে মোৰ প্ৰথম সুৰ, প্ৰথম সুৰ, নিজে কৰা সুৰ এটা গাইছিলো, সেইটো আছিল আৰম্ভণি। তাৰপিছৰ পৰ্যায়ত বিহুৰ এলবাম এটি কৰিছিলো আমি সৰু থাকোঁতে, সৰু ল'ৰা ছোৱালীৰ বিহু ৰিপাক পাক বুলি, স্কুলত পঢ়ি থকা অৱস্থাতে। তাৰপিছত যেতিয়া কলেজলৈ যাওঁ, হেণ্ডিকত পঢ়ো, তেতিয়া তাত বেষ্ট ছিংগাৰ হৈছিলো 2 বছৰ একেৰাকে। একে সময়তে মই কিন্তু বাহিৰত লাহে লাহে কোৰাছ গাবলৈ লৈছিলো, তেতিয়া মই আৰু জেপিদাৰ ছোৱালী জিন্তী আৰু জংছ মহলিয়াৰ ছোৱালী জিনি, আমি তিনিজনী হামিং বাৰ্ডছ বুলি কৈছিলে, কোনোবাই আমাৰ খুব শ্ৰদ্ধাৰ শিল্পীসকলৰ যেতিয়া গান হয় তেতিয়া আমাক কোৰাছ গাবলৈ মাতে, আমি কোৰাছ গাওঁ, তো সেয়া আছিলে আৰম্ভণি। তাৰপিছত তিনিটা কথা ক'ব লাগিব, মানে য'ৰ পৰা প্ৰফেচনেলি আৰম্ভ কৰিছো। প্ৰথম কথা হৈছে অনিল দাস, ছয়গাঁৱৰে অনিল দাস কোৰা, তেওঁ ভক্তিমূলক এলবাম এটা কৰিছিলে, তাতে তেওঁ ডেবিউট কৰিছিলে, ৰামেশ্বৰ পাঠক আৰু সন্ধ্যা মেননে গাইছিলে, আৰু ফিমেল তেখেতে খুব জোৰ কৰি মোক গোৱাইছিলে, সেয়া মোৰ প্ৰথম। তাৰপিছত ৰাজেন ৰাজখোৱা, সূৰ্য হাজৰিকাৰ একেটো সময়তে এখন চিৰিয়েল আহিছিল, ব্ৰিগেডৰ বৰুৱাৰ বিয়া, তাৰে টাইটেল, সেইটো অতি জনপ্ৰিয়, তাৰ মেল ভাৰ্জনটো তেতিয়া ভূপেন হাজৰিকাই গাইছিলে আৰু ফিমেল ভাৰ্জনটো তেতিয়া মই গাইছিলো, সেইটো আৰম্ভণিৰ সময়ত। আৰু মোৰ অতি শ্ৰদ্ধা ৰমেন চৌধুৰী, তেতিয়া মোক আৰু মোৰ ভণ্টিক লৈ আহি বীন বৰাগী বুলি এটা পল্লৱী এণ্টাৰপ্ৰাইজৰ আমি টুকাৰী গীতৰ এলবাম কৰিছিলো, তো সেয়া হৈছে একেবাৰে আৰম্ভণিত। আৰু এই গোটেই যাত্ৰাৰ আঁৰত বহুত মানুহ আছে, যাৰ যোনে জানি সহায় কৰিছে, নাজানি সহায় কৰিছে। আৰু মোৰ প্ৰথমটো যিটো চলো এলবাম, সেইটো 1999ত অভিমান, সৰস্বতী কমিউনিকেশ্যন, গুঞ্জন ফুকন আৰু প্ৰমোদ কলিতা, তেওঁলোকৰ গানে সেই এলবামটো গাইছো। আৰু বিশেষভাৱে জীৱন ডেউকাৰ নাম ল'ব লাগিব, তো এওঁলোক হৈছে তাৰপিছত মঞ্জু বৰা চিনেমা লাইনত অহা, গতিকে তেনেকে বহুত মানুহ আছে যিবোৰ মানুহৰ কাৰণে আজি তৰালী শৰ্মা তৰালী শৰ্মা। আৰু লগতে এটা কথা আপুনি কলেই যে আকাশবাণী গুৱাহাটী কেন্দ্ৰত চেমনিয়াৰ চৰাত আপোনাৰ প্ৰথম গীত বাণীবন্ধন কৰা হল, আৰু সুৰটো আপুনি নিজে কৰিব লগা হল, কাৰণ আপোনাৰ পিতৃ আকাশবাণী গুৱাহাটীৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত, এতিয়ালৈ জড়িত হৈ আছে তেখেত, গতিকে তাৰ সেই গীতটি মনত আছে নেকি বাৰু আপোনাৰ? দুটা লাইন আছে মোৰ, মই ফুলনিৰ ফুল বুটলি, ফুলৰ মেলাত আহোঁ, মই ফুলনিৰ ফুল বুটলি, ফুলৰ মেলাত আহোঁ, পাখিৰ মাতৰ সুৰত শুনোঁ, দৌৰি দৌৰি কোনে কৈছে?
নকুল দাস নকুল নকুল দাসে কৈছে হয় কওকচোন মই বজালি বা এই গাইছিলো দেউতাকে গাইছিল শংকৰে বলে পানী ভকতক মাতি আনি হয় আমাৰ দীপালী বাইদেউৰ এটা কালি এটা হেৰি হৈ গল জিও জালি জালি অগনি জালিলে এই আজিয়ে ভকত লাগি আছে তৰালি বাই মোক নিশ্চয় চিনি পাব নকুল দাস পাইছো পাইছো ভালে আছে আপুনি আছো আছো ভালে আছো এই শংকৰে বলে পানী গাই দিয়ক আৰু নতুন বছৰৰ শুভেচ্ছা দিলো ভগালীৰ শুভেচ্ছা দিলো আটাইকে আপোনালোকে ভালে থাকক আমি সদায় ৰেডিঅ' শুনো আপোনালোকৰ ৰেডিঅ'টোৰ আমাৰ জীৱন প্ৰাণ ধন্যবাদ ধন্যবাদ খুব ভাল লাগিল নহ'ব আমি পোৱাৰ পৰা ৰাতিলৈকে কিন্তু মাজে মাজে যে লাইন যাই থাকে আমাৰ দুখ যেই তথাপিও আমি ৰেডিঅ'ত আমি নেৰো আমি ৰেডিঅ' সদায় আমাৰ লগত থাকে গতিকে শংকৰে বোলো আমি ভকতক মাতি আনি আমি যদি জৰালি বাৰ মুখত অকণমান শুনা পাওঁ বা অকণমান হলি কিটো শুনাই যাব আমাক ঠিক আছে ধন্যবাদ ভাল লাগিল আপুনি ফোন কৰাই ধন্যবাদ দাদা আপোনাকো নতুন বছৰ আৰু ভোগালী বিহুৰ শুভেচ্ছা আগতীয়াকে জনাইছো শংকৰে বোলে মানে গানটোৰ এনেকুৱা ধৰণৰ ইমোশ্যনেলি মানে আৱেগিক ভাৱে এই গীতটোৰ লগত মই জড়িত এইটো কাৰণে কাৰণ এইটো প্ৰথম কথা প্ৰভাত শৰ্মাই গোৱা গীত আৰু দ্বিতীয়তে এইটো জনপ্ৰিয় হৈছিল বহুত আৰু যিখিনি কথা আচলতে গানটোৰ যিটো তত্ত্ব সেইটো আমাৰ গোটেই জীৱনটো আচলতে গোটেই গানটোতে আছে আৰু যিটো পুৰুষী ঘটনা ঘটি গ'ল যিটো আমি আমাৰ মনে এতিয়াও মানিব নোখোজে দীপালী বাইদেউৰ কথাটো আপুনি কৈছে গতিকে মই দুটা লাইন গাই দি আচলতে ভালেই পাওঁ কিমানখিনি ধুনীয়াকে গাব পৰা নাজানো চেষ্টাহে কৰিম মাত্ৰ শংকৰে বোলে বাণী ভকতক মাতি আনি হাই হৰি নাৰায়ণ নাৰায়ণে আজি মোৰ দেহাৰ নাই ভাহে বাপুকন শুনা হবে শুনা হবে মোৰব সন কিয় ঘিউ ঢালি ঢালি অগনি জ্বলিল ভাৱৰ এই গীতটি শুনি আচলতে আৰু আপোনাৰ প্ৰতিটো গীততে এতিয়ালৈকে যিকেইটা গীত শুনিলো আচলতে আপুনি কৈছে আপোনাৰ সত্ৰৰ সৈতে আপোনাৰ এটা সম্পৰ্ক আছে আপোনাৰ খুৰা তেখেতৰ বৰগীত শুনিবৰ কাৰণে আচলতে আমি যেতিয়া আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ ফালৰ পৰা আমি যেতিয়া এটা পোনপটীয়া অনুষ্ঠানৰ দিহা কৰিছিলো মহাপুৰুষ শংকৰদেৱৰ তিৰুভাৱ তিথিৰ সময়ত তেতিয়া আচলতে তাত আমি বহুতো লোক লগ পাইছিলো তেওঁলোকে ৰৈ আছিল যে আপোনাক খুৰাই এবাৰ
বৰগীত গাই শুনাব লাগে আৰু আমাৰো সৌভাগ্য হৈছিল আমি শুনিছিলো আৰু তেনেকুৱা এটা পৰিৱেশ আপুনি পাইছিলে বাবে আজি আপোনাৰ কণ্ঠত আমি সেই ভক্তিৰ এটা আমি সোৱাদ এটা পাইছো। আচলতে শুনোতাজনৰ তাৰমানে গাঁৱতে যদি পবিত্ৰকে গায় আৰু শুনোতাজনে যেতিয়া পবিত্ৰকে শুনে তেতিয়া সেই ভাৱবোৰ শুনোতাজনৰ বুকুত লাগে, সেই পবিত্ৰতা, সেই শ্ৰোতা। আমি কওঁ যে গান গালে অন্তৰৰ পৰা গাব লাগে, সেইটো এটা ফেক্ট, কিন্তু শুনিলেও অন্তৰৰ পৰা শুনিব লাগে। যিটো অন্তৰৰ পৰা শুনে যিটো লাগি যায়, আমি দহটা গান শুনো প্ৰত্যেকটো গানে আমাৰ নালাগে, কোনোবাটো গান আমাৰ লাগি যায় কাৰণ ক'ৰবাত আমি নিজে নিজক বিচাৰি পাওঁ তাত, সেই অন্তৰৰ পৰা পবিত্ৰকে শুনো যে। গতিকে এই গীতবোৰত আৰু আপোনাৰ পিতৃৰ গীত আৰু আপোনাৰ পিতৃক আচলতে এনেকুৱা এগৰাকী ব্যক্তি যাক লগ পালে আছে শ্ৰদ্ধাত মূৰ দুখ খাই যায় তেনেকুৱা এগৰাকী পিতৃ আপুনি পাইছে, আপুনি যথেষ্ট সৌভাগ্যৱান। তেনেকুৱা এটা পৰিয়ালত আপুনি ডাঙৰ দীঘল হৈছে। ফোন কল এটি হয়তো আহিছে, প্ৰপালিকাই ইংগিত দিছে, শ্ৰোতাসকল ৰৈ আছে ফোন লাইনত। হেল্ল' হেল্ল' হয় আপুনি কোনে কৈছে বাৰু? হয় দাদা নমস্কাৰ। নমস্কাৰ, দৰঙৰ কটাৰী ৰাজঘাটৰ পৰা প্ৰাঞ্জল বৰাই কৈছো। প্ৰাঞ্জল বৰাই কৈছে, আজি কি সুধিব বাৰু তৰালী বা? তৰালী বা শুনি আছে প্ৰাঞ্জল? হয় বা নমস্কাৰ। নমস্কাৰ, হয় আপোনাক স্বাগতীয়াকৈ নৱবৰ্ষৰ উলগ জনালো। তোমালৈও থাকিল। হয় বা কোৱা, মই আপোনাক সৰু সৰু দুটা প্ৰশ্ন কৰিব বিচাৰিছো। আপোনাৰ আগন্তুক নৱবৰ্ষ উপলক্ষে আপোনাৰ পৰিকল্পনা কেনেকুৱা? লগতে আপুনি যে এগৰাকী সুপন্থী গায়িকা, আপুনি ৰাষ্ট্ৰীয় পুৰস্কৃত হৈছে, সেই ৰাষ্ট্ৰীয় পুৰস্কৃত নহয় আপোনাৰ সকলোৱে জানে তৰালী শৰ্মা এগৰাকী ভাল সুপন্থী গায়িকা। এই যে গায়িকা হ'ল, আপুনি ভাল গায়িকা হ'ল, এই গায়িকাৰ হোৱাৰ আপোনাৰ সপোনৰ আঁৰত থকা ব্যক্তিগৰাকী বাৰু কোন, সেইগৰাকী জনাব বিচাৰি সুধিব বিচাৰিছো। লগতে আপোনাৰ বিয়া নাম অলপমান শুনিলে ভাল লাগিব, অলপমান কিবা কিমান কৰিম। ধন্যবাদ প্ৰাঞ্জল। ভৱিষ্যত পৰিকল্পনা প্ৰথম প্ৰশ্ন আছিল। ভৱিষ্যত পৰিকল্পনা তাৰমানে অহা বছৰৰ কথাটো কওঁ, মোৰ ছবি আহিব কেইবাখনো, মই সংগীত পৰিচালনা কৰা ছবি। মাৰ্চৰ 8 তাৰিখে অনুপম কৌশিক বৰাৰ বৰ্ণদী ভটিয়াই বুলি ছবি এখন ৰিলিজ হ'ব, চাবলৈ অনুৰোধ জনাইছো। তাৰপিছত 23 মাৰ্চত মঞ্জুল বৰুৱাৰ ছবি কানিন সেইখন ৰিলিজ হ'ব, সেইখনতো সংগীত পৰিচালনা কৰিছো। দুইখনে সাংঘাতিক, দুইখনে বেলেগ বেলেগ জনৰৰ ছবি, সাংঘাতিক ধুনীয়া ছবি, বৰ আন্তৰিকতাৰে বনোৱা ছবি, দুইখনে চাব। তাৰপিছত মুন্না আহমেদৰ সুবালা, প্ৰকাশ ডেকাৰ আউটকাষ্ট, হীৰেণ বৰাৰ বাহী, আৰু তেনেকে কেইবাখনো চিনেমা আছে যিকেইখন অহা বছৰ ৰিলিজ হ'ব। কিন্তু আপোনাৰ নিজৰ এলবাম এটিও ৰিলিজ হ'ব, সেইটো বিষয়ে আমি জানিলে ভাল হ'ব। এই চিনেমাৰ চেপ্টাৰটো কলো। এতিয়া মোৰ নিজৰ দুটা এলবাম অহা বছৰ আহিব। প্ৰথমটো হৈছে দেউকা, বছৰৰ প্ৰথম ভাগত, এনেই আমি মাৰ্চত ৰিলিজ দিম বুলি এতিয়ালৈকে ভাবি আছো দেউকা, আৰু যদি একো অসুবিধা নহয়। আৰু বছৰটোৰ শেষৰ ফালে ভকতি বুলি বৰগীতৰ এলবাম এটা ট্ৰেক হৈ গৈছে, সংগীত পৰিচালনা কৰিছে প্ৰভাত শৰ্মাই, ট্ৰেকবোৰ হৈ গৈছে, মোৰ বৰগীত দুটা গোৱা হৈছে, বাকী 6টা গীত থাকিব তাতে, 4টা এতিয়াও গাবলৈ আছো। তো অহা বছৰ সেই মোৰ নিজৰ এলবাম আধুনিক গীতৰ দেউকা মাৰ্চত, আৰু সম্ভৱতঃ মাৰ্চত নহলে এপ্ৰিল, আৰু বছৰটোৰ শেষৰ ফালে, ডেট ঠিক কৰা নাই এতিয়াও, বৰগীত। সেয়া হৈছে পৰিকল্পনা। আৰু ভৱিষ্যত পৰিকল্পনা বুলি ক'লে মোক এটা বহুত দিনৰ পৰা আশা এটা আছে, অসমীয়া থলুৱা সংগীতৰ যিবোৰ ধাৰা, এইবোৰ ধাৰা সঁচাকৈ শিকি আৰু অসমীয়া লোকবাদ্যৰ বজাবলৈ জনা, সেইটো কোৰ্চ হিচাপে এটা ইনষ্টিটিউট কৰাৰ বৰ বিৰাট হেঁপাহ আছে। মাটি বিচাৰি আছো ক'ৰবাত পাৰিলে। আমি সৰুকে আৰম্ভ কৰিছো ৱৰ্কশ্বপবোৰ, ইয়াত ইয়াত আমি কৰি থাকো বেলেগ বেলেগ সময়ত, কিন্তু অসমীয়া ল'ৰা ছোৱালীখিনি মোৰ ভাবোঁ, মই ভাবোঁ যে গীটাৰখন শিকা খুব ভাল কথা, ৱেষ্টাৰ্ণ গান এটা শিকাও বিৰাট ভাল কথা, কিন্তু আমাৰ নিজৰ নিজৰখিনিও সেই জ্ঞানটো যে আমাৰ বস্তুবোৰ এনেকুৱা, আধুনিক গীতবোৰ আমাৰ এনেকুৱা, জ্যোতিপ্ৰসাদৰ পৰা পাৰ্বতী প্ৰসাদলৈকে, আৰু বিশেষকে লোকসংগীতৰ যিখিনি ধাৰা, কামৰূপীয়া লোকগীত, গোৱালপৰীয়া, তাৰপিছত বেলেগ বেলেগ ধাৰাবোৰ, আইনাম, দিহানাম, বিয়ানাম, এই গোটেইবোৰ শিকাৰ এটা এনেকুৱা ইনষ্টিটিউট য'ত জানিব খুজিলে মানুহে শিকিব পাৰে ইনষ্ট্ৰুমেণ্টছবোৰ, তেনেকুৱা কৰাৰ এটা হেঁপাহ আছে। সৰু সৰুকৈ আৰম্ভ কৰিছো আমি ৱৰ্কশ্বপবোৰ ইয়াত তাত, কিন্তু বৃহৎভাৱে কৰিবলৈ সেইটো ভৱিষ্যতে সেইটো কৰিম বুলি ভাবিছো যদি ভগৱানে দিয়ে। আৰু কৈছে যে আপোনাৰ সংগীতৰ আঁৰৰ, আপুনি যদি কাৰোবাৰ
এগৰাকীৰ নাম লবলৈ কাৰ নাম লব যে কাৰ প্ৰভাৱ আটাইতকৈ বেছি? সংগীতৰ আঁৰত আচলতে কেইবাটাও কথা কব লাগিব। প্ৰথম কথা কব লাগিব যিগৰাকী মাতৃৰ বাবে মই গান গাওঁ, মোৰ মায়ে খুব ভাল গান গাইছিল, ৰেণু শৰ্মা তেওঁৰ নাম, মাৰ কথা কলে ইমোশ্যন হৈ যাওঁ। তো মায়ে এটা সময়ত ইমান ধুনীয়াকে গান গাইছিল, কিন্তু আমাৰ কাৰণে গান গাব নোৱাৰিলে আচলতে। তো সেইটো মোৰ সদায় লাগি থাকে, আৰু মায়ে কয় যে মই যেতিয়া গান গাওঁ সেই মাতটোত মই গান গালে মায়ে নিজেই গান গোৱা যেন পায়। গতিকে সেয়ে একদম আঁৰৰ প্ৰথম ব্যক্তিগৰাকী হৈছে মা, যাৰ কাৰণে মই আজি এই যে উৎসাহটো দি থাকে, নহলে হয়তো মই গাবই নোৱাৰিলোহেঁতেন যে নাই পাৰিবা গোৱা। গতিকে মই ফাংচনত আগতে গলে সদায় যিগৰাকী ব্যক্তি মোৰ লগতেই থাকে, মই গান গোৱাৰ লগে লগে তেওঁৰ, মই ষ্টেজত যেতিয়া মই গান গাই থাকো মাৰ অনুভৱ হয় মায়ে গাই আছে, গতিকে সেইটো মোৰ কাৰণে বিৰাট ভাল লাগে থাকে। আৰু প্ৰথম ব্যক্তিগৰাকী মা কব লাগিব। তৃতীয়জন দেউতাক কব লাগিব। দেউতাক এইটো কাৰণে কব লাগিব, কাৰণ দেউতাই মোক গানেই গাব নিদিছিলে, উল্টা কথাটো মানে। তাৰ কাৰণটো এইটো যে যেতিয়ালৈকে নিশিকা, যেতিয়ালৈকে এই বিষয়টো তোমাৰ আন্তৰিকতা নাথাকে, যেতিয়ালৈকে তোমাৰ শিকা হেঁপাহ নাথাকে, তেতিয়ালৈকে তুমি গান গাব নালাগে। তো মই লুকাই লুকাই গান গাইছিলো আৰু মায়ে লৈ লৈ গান গাইছিল। তেতিয়া দেউতাৰ ওপৰত বিৰাট খং উঠিছিল, আৰু বেলেগৰ গানবোৰ কৰে, এলবাম কৰে, কিবা কৰে, কিন্তু নিজৰ মোক গাব নিদিয়ে। তো সেইটো এটা বৰ খং উঠা কথা। আৰু ইমান কেতিয়াবা ভাবিছিলো যে তেতিয়া প্ৰভাত শৰ্মা এটা সাংঘাতিক নাম, ইচ্ছা কৰিলে এখন চিনেমাত মোক গান গোৱাব পাৰিলেহেঁতেন বা কিবা এলবামত গান গোৱাব পাৰিলে, কোনোদিন কেতিয়াও কাকো কৈ নাপালে, তেতিয়া বিৰাট খং উঠিছিল। কিন্তু এতিয়া ঘূৰি চালে ভাবো, তেতিয়া যদি তেখেতে কোৱালেহেঁতেন মোক মোৰ ছোৱালীজনীয়ে গাওক, এনেকুৱা যদি কথা কৰিলেহেঁতেন, হয়তো মই এই ষ্ট্ৰাগল কি বস্তু বুজি নাপালোহেঁতেন, হয়তো মই আজি গান গাব নোৱাৰিলোহেঁতেন বা গানৰ লগত লাগি থাকিব নোৱাৰিলোহেঁতেন। গতিকে এই ইয়াৰ পৰাই মই উন্নত হেৰি এই দুগৰাকী ব্যক্তি প্ৰণিপাত আঁৰত তেওঁলোক আছে। তাৰপিছত মোৰ প্ৰডিউচাৰসকল আছে যোনে মোক বিশ্বাস কৰিছিলে, যেতিয়া যেনেকে গুঞ্জনদাৰ কথাই কব লাগিব, প্ৰমোদাৰ কথা কব লাগিব, এই মানুহখিনিৰ কাৰণে জীৱনদাৰ কথা কব লাগিব, এওঁলোকৰ যিটো বিশ্বাস মোৰ প্ৰতি, বা অনিলদা, অনিল খুৰা এওঁলোকৰ, বা ৰমেন চৌধুৰী খুৰা এওঁলোকৰ যিটো বিশ্বাস, এওঁলোকৰ সেইখিনি কথা কব লাগিব। আৰু তাৰে ওপৰত হৈছে যিখিনি মানুহে তৰালি শৰ্মাৰ গান ভাল পায়, সেইখিনি মানুহৰ কাৰণে মই, তেওঁলোকে আচলতে আঁৰৰ প্ৰেৰণা, সেইখিনিৰ কাৰণে মই তেওঁলোকৰ কাৰণে তৰালি শৰ্মা, তৰালি শৰ্মা গানবোৰ তেওঁলোকৰ কাৰণে, তেওঁলোকৰ কাৰণেই গান গাওঁ আচলতে। মই গান নিজৰ কাৰণে গাওঁ যদিও সেই আঁৰত থকা মানুহখিনিৰ বাহিৰে যিখিনি মানুহে মোক ভাল পায়, মোৰ গীত ভাল পায়, গীত শুনিবলৈ ৰৈ থাকে, দহজন নহয় মই জানো, সেই দুজনেই কোনোবা, কিন্তু তেওঁলোকৰ কাৰণে মই। ঠিক আছে, আৰু কথা পাতি যাম, ফোন কল এতিয়া আহিছে। হেল্ল' হেল্ল' হয়, আপুনি কোনে কৈছে? হেল্ল' হয়, আপুনি কোনে কৈছে বাৰু? মই চৌৰাগুৰিৰ পৰা আনন্দ গন্ধিয়াই কৈছিলো। হয় গন্ধিয়া, কওকচোন আপুনি কি কব আজি তৰালি শৰ্মা বাইদেউ? আজি আমাৰ মাজত তৰালি শৰ্মা উপস্থিত আছে, আচলতে আমি যথেষ্ট মানে গৌৰৱ অনুভৱ কৰিছো। মই তাৰমানে তৰালি শৰ্মাৰ মই গোটেই বংশটোকে মই আচলতে চিনি পাওঁ। এতিয়া মই বৰপেটা সত্ৰত যিহেতু গান গাওঁ, তেখেতৰ খুৰা বশিষ্ঠদেৱ শৰ্মাৰ সদায় গীতাশ্লোকখিনি মই প্ৰায় ডেইলি শুনো আৰু। আৰু তেখেতৰ খুৰা খোল বজাইছিল আৰু দেউতাকে লোকগীত গায় যেনে বিধিলিপি লিখে, এইবোৰ গান আজিকালি প্ৰচাৰ নহয়। দ্বিতীয়তে মই তৰালি শৰ্মাৰ লগতে আজি দীপালী বৰঠাকুৰক মানে শ্ৰদ্ধাৰে কৰিছো। দীপালী এটা গান আছিল, বন্দনা অনুষ্ঠান প্ৰায় প্ৰচাৰ হৈছিল, বৰভাতে চাম কানু ভেগু লৈ গীতটি শেষৰ ফালে হলেও প্ৰচাৰ কৰিব। দ্বিতীয়তে মই সুধিব বিচাৰিছো যে তেখেতৰ দেউতাক যিহেতু এজন ভাল বাঁহীবাদক, তেখেতে লোকগীতো গায় আৰু খুৰা যিহেতু গীতাশ লোক আমাৰ সত্ৰাধিকাৰ বৰপেটাৰ, গতিকে তেখেতে বৰগীত বা লোক এক হিচাপে গুৰুত্ব বেছি নিদি তেওঁ আধুনিক গীততো গুৰুত্ব দিলে, যথেষ্ট তেওঁ সুনাম অৰ্জন কৰিছে। আৰু মই তৰালি শৰ্মাৰ পৰা এটি গীত শুনিম, তাৰমানে গীতি মালিকাত তেওঁ বাণীবদ্ধ কৰা গীতটি মোৰ আজিও উশাহত বাজি আছে। এই গীতটি তেওঁ যেন এইখিনি মোৰ মানে অনুৰোধ আৰু। গীতি মালিকা কোনটো গীতৰ কথা কলে? গীতি মালিকাত তেওঁ যিহেতু যিটো প্ৰথম বাণীবদ্ধ কৰা গীত, মই গীতটি এতিয়া কব নোৱাৰিম, কিন্তু গীতটো যথেষ্ট তেওঁৰ মনত আছে। তেওঁ এদিন আইডি ৰোলত মই ফোন কৰোঁতে গাই ওলাইছে কিন্তু। ঠিক আছে, আপুনি ফোন কৰিলে ভাল লাগিল, ধন্যবাদ গন্ধিয়া। অশেষ ধন্যবাদ আপোনাৰ, আমাৰ গোটেই পৰিয়ালটোৰ প্ৰতি যি আন্তৰিকতা তাৰ বাবে মই কৃতজ্ঞ।
আমি আমাৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। তেখেত আচলতে আমাৰ এগৰাকী নিয়মীয়া শ্ৰোতা আৰু তেখেত চকুৰে নেদেখে কিন্তু মনৰ চকুৰে আমাক সকলোকে চিনি পায় আৰু আকাশবাণীক খুব মৰম কৰে আৰু বৰপেটা সত্ৰৰ বাহিৰত তেখেতে লোকগীত গাই থকা অৱস্থাত আপুনিও হয়তো দেখিছে তেখেতক। নিশ্চয় দেখিছো চাগে। মোৰে সৌভাগ্য আচলতে তেওঁৰ লগত কথা পতাটো। যদি শিল্পী আৰু আধুনিক গীত আৰু বৰগীতৰ কথা এটা ক'লে মই খুব ভাল পাইছো। প্ৰথম কথা এইটোৱে যে মই আধুনিক গীতৰ চৰ্চা কৰি আছো কিন্তু মই বৰগীতৰো চৰ্চা কৰি আছো। প্ৰথম যিটো এলবাম ওলাইছিল বৰগীতৰ মোৰ, সেইটো বৰগীতে আছিল নাম, সৰস্বতী কমিউনিকেশ্যনৰ তৰফৰ পৰা ওলাইছিল। আৰু তাত আমি এনেকুৱা বৰগীতবোৰ দিছো যিবোৰ চৰ্চা সাধাৰণতে নহয় বা মানুহে শুনা নাই, নুশুনাগৈ মই বৰগীতবোৰ গাবলৈ চেষ্টা কৰিছিলো সেইটোত। আৰু এতিয়া যিটো বৰগীত ওলাব ভকতি বুলি, তাতো তেনেকুৱা জনা নজনা বৰগীত আছে সেইটো। আৰু দ্বিতীয়তে বৰগীতৰ এক্সট্ৰাকে এটা কথা হয়তো বহুতে নাজানে, কিন্তু ষ্টাডি এটা মোৰ বৰগীতৰ এইটো কাৰণে কৰিবলগীয়া হয় কাৰণ বিভিন্ন কলেজ ইউনিভাৰ্চিটি বা আজি ৰিচেণ্টলি কেইদিনমান আগতে মণিপুৰতো সংগীত নাটক একাডেমীৰ আণ্ডাৰত মই লেকচাৰ ডেমনষ্ট্ৰেশ্যনবোৰ বৰগীতৰ বিষয়ে বেছিকৈ দি থাকোঁ। অসমৰ বিভিন্ন লোকসংগীতৰ ধাৰা আৰু বৰগীত, বিশেষকৈ অসমৰ বাহিৰত গ'লে বৰগীতৰ বিষয়েহে মোক বেছিকৈ ক'বলৈ মাতে। গতিকে গাই শুনাই বৰগীতনো কি বস্তু, তত্ত্বনো কি, এইখিনি কোৱা সুবিধা পাই থাকোঁ। গতিকে সেই হিচাপে মোৰো এটা ষ্টাডি হৈ থাকে। আৰু তাতোকৈ ভাল লগা কথা এইটো যে বাহিৰৰ মানুহক এটা কমপ্লিটলি বেলেগ ধৰণৰ মিউজিক, ভাৰতত বিভিন্ন ধৰণৰ ধাৰা আছে সংগীতৰ কিন্তু বৰগীতৰ সুকীয়া একেবাৰে বেলেগ ধৰণৰ, চৰ্যাপদৰ পৰা বহুতখিনি মিল আছে চৰ্যাপদৰ লগত। কিন্তু যেতিয়া বৰগীতৰ কথা কওঁ বা গাওঁ বা মানুহখিনিৰ গোটেই তত্ত্বটো মই যিমানখিনি মোৰ সীমিত জ্ঞানেৰে বুজাবলৈ চেষ্টা কৰোঁ বা ক'বলৈ চেষ্টা কৰোঁ, মানুহখিনি তাৰমানে আৰম্ভণিতে নৰ্মেল হৈ থাকে, পিছলৈ এটা এনেকুৱা ৰসত গুচি যায়, সেইটো বৰ ডাঙৰ কথা। আৰু মই কথাষাৰ এইকাৰণে কলো যে মই এই আচলতে বৰগীতৰ কথা কৈ খুব গৌৰৱ অনুভৱ কৰোঁ। তেওঁ ভাবিছিল যে আপুনি বৰগীত আৰু লোকগীত আচলতে বেছি চৰ্চা কৰিব লাগিছিল কিন্তু আধুনিক গীতত চৰ্চাৰ কথা কৈছে। সংগীত সংগীতে আচলতে, বৰগীতে হওক বা লোকগীতে হওক, মই চেষ্টা নিশ্চয় কৰিম এতিয়াৰ পৰা আৰু অলপ বেছিকৈ চৰ্চা কৰিবলৈ। কথাটো উকিয়াই দিয়াৰ কাৰণে ধন্যবাদ। ঠিক আছে, আৰু এটা ফোন কল আহিছে। হেল্ল' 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 হয়, কোনে কৈছে বাৰু আপুনি? হয়, মই সৰুপেটা ফাৰেগৰ পৰা গোপেশ চন্দ্ৰ দাসে ফোন কৰিলো। হয় হয়, কওকচোন। ভাল লাগিছে আমাৰ মৰমৰ শিল্পী, কণ্ঠশিল্পী তৰালী শৰ্মাক আমি লগ পাইছো আমাৰ গুৱাহাটীৰ ষ্টুডিঅ'ৰ মজিয়াত। নমস্কাৰ, নমস্কাৰ, ধন্যবাদ জনাইছো তোমাক। মই এই অন্তৰংগ অনুষ্ঠান শুনি থাকোতে মোৰ এটা কথা ভাব হৈছে যে তুমি যিহেতু আমাৰ ফক সং বিলাক অসমৰ এই তাৰ কাৰণে এটা ইনষ্টিটিউট গঠাৰ এটা পৰিকল্পনা আছে, শিকোৱাৰ এটা পৰিকল্পনা আছে, এইটো সফল হওক আমি কামনা কৰিছো, খুব ভাল চিন্তা এইটো। এতিয়া মই এই প্ৰসংগতে এটা কথা সুধো যে আমাৰ এতিয়া এই পুৰণি গীতবিলাক যিবিলাক আমাৰ পাবলৈ নোহোৱা বুলি কয় নাইবা এতিয়া পোৱাও যায় তেনেকুৱা ধৰণৰ গীতবিলাক এতিয়া ৰিমেক নাইবা ফিউজন কৰি যিটো গোৱাৰ মানে প্ৰচেষ্টা চলিছে, যত আমি আচলতে শুনি আমি দুখ পাওঁ যে তাৰ মূল সত্তাটোকেই যেন আঘাত কৰি কিছুমানে গীতবিলাক বিকৃত ৰূপত গোৱাই নাইবা গায় আৰু ব্যৱসায়িক ৰূপত বজাৰত উলিয়াই দিয়ে, এইটোতো আমাৰ প্ৰশ্নটো বহুদিনীয়া। তোমাকে নহয় আমি বহুতকে সুধিছো যদি এনেকুৱা হয় যে তৰালী শৰ্মাৰ এতিয়াৰ গীতবিলাকো যদি ভৱিষ্যতত কোনোবা এনেকুৱা ফিউজন নাইবা ৰিমিক্স কৰি যদি বজাৰত ব্যৱসায়িক স্বাৰ্থত যদি উলিয়াই দিয়ে, তেনেকুৱা এটা প্ৰচেষ্টা ৰোধৰ কাৰণে তুমি কি কৰিবা, যিটোত আমিও তোমাৰ লগত সহযোগ কৰিম, এনেকুৱা ক্ষেত্ৰত তোমাৰ মন্তব্যটো মই জানিব বিচাৰো। ধন্যবাদ আপুনি ফোন কৰাৰ বাবে। বৰ ছিৰিয়াছ কথা আপুনি কৈছে এইটো। এয়া কয়বোৰ কথা আমাৰ প্ৰায় আলোচনা হৈ থাকে। প্ৰথম কথা হৈছে কি, লোকসংগীতৰ যিটো ধাৰা, মানে প্ৰথমতে আপোনাক ধন্যবাদ এইটোৰ কাৰণে, কাৰণ ক'ৰবাত আপুনি অসমখন লৈ ঘূৰি থাকে, ক'ৰবাত আপুনি হাৰে সিমে যোৱাই অসমীয়া, আপোনাৰ জাতীয়তাবাদ যিটো বোধ, জাতীয়তাবাদী বোধটো সাংঘাতিক ধৰণে আছে, গতিকে মই আপোনাক ইয়াৰ পৰা প্ৰণাম জনাইছো সেই চিন্তাটোৰ বাবে প্ৰথম।
দ্বিতীয়তে ৰিমিক্স, ৰিমেক আচলতে একো একোটা ধাৰা, ৰিমিক্স আৰু ৰিমেক। ৰিমেক মানে গানটো একো ক্ষতিক্ষণ নোহোৱাকে যেনেকে আছিলে তেনেকে আকৌ এবাৰ বনোৱা, ৰিমিক্স মানে তাতে কিবা কিবি আকৌ এড কৰি সেই গানটোকে বনোৱা। আৰু এইবোৰ কৰোঁতে কেতিয়াবা কি হয়, কিছুমান গানৰ যিটো তত্ত্ব, গানৰ কথাখিনি বা সুৰ বা সংগীত যি ধৰণে কৰা গৈছিলে সেই সেই গোটেইখিনি এটা তত্ত্ব থাকে। প্ৰত্যেকটো গানৰ কথা সুৰে বিচৰা নিচিনা তাত সংগীত হয়, গায়ক বা গায়িকাই বা শিল্পীয়ে তেনেকেই গায়। সেই বেছি ৰিমিক্স বা বেছি এক্সপেৰিমেণ্ট কৰিলে কেতিয়াবা আমি সেই মূল সুঁতিৰ পৰা গুচি আহি, তাৰমানে এ প্লাছ বি, এইটো যেনিবা মূল গানটো, এ প্লাছ বি বুলি কোৱাৰ লগে লগে এ বা বি নহয়, সি এ বিয়ে হ'ব। গতিকে সেই এ বি প্ৰডাক্টটো কেতিয়াবা ভাল বা কেতিয়াবা বেয়া হ'ব পাৰে। ভালকে কৰিলে সি ভাল হয়, বেয়াকে কৰিলে সি বেয়া হয়। এতিয়া কথা হৈছে কি, কৰাজনৰ ওপৰত কোনে কেনেকে কৰিব। যদি আন্তৰিকতাৰে কিবা ভাল এটা চিন্তাত কৰে যে এইটো বস্তু এক্সপেৰিমেণ্ট, মিউজিকেল এক্সপেৰিমেণ্ট আমি কৰিম, যে আমি এইকেইটা ইনষ্ট্ৰুমেণ্ট লগাই চাওঁচোন, তেতিয়া এইটো যেনেকে এতিয়া কোনোবাটো গানত যেনে অসমত চাৰেংগী নাই, চাৰেংগী বজোৱা মানুহ যেনিবা আমি পটকে নিমিলে নাপাওঁ, গতিকে আমি বম্বেত গৈ দিলশাদ খানক চাৰেংগী বজাবলৈ দিলো অসমীয়া কিবা গান এটা, জ্যোতি সংগীত এটাত। গতিকে সেইটো তেওঁ বজাওঁতে জ্যোতি সংগীতৰ তত্ত্বটো যদি খেলি মেলি নোহোৱাকে তাত ৰিমেক কৰে বা ফিউজন কৰে, তেতিয়াহ'লে হয়তো সেইটো শুনিবলৈ ভালেই লাগিব। কিন্তু যদি সেইটোৰ গানটোৰ কোনো অৰ্থটো নুবুজাকৈ যদি তাত এনেকুৱা ধৰণে ফিউজন কৰে য'ত জ্যোতি সংগীত জ্যোতি সংগীত হৈ নাথাকিল, তেতিয়া সেইটো বৰ আদৰণীয় নহয়। আৰু মই আচলতে বহুত ডাঙৰ ছিংগাৰ নহয়, মই গান গাই ভালহে পাওঁ, তথাপিতো ভৱিষ্যতে কেতিয়াবা কোনোবাই যদি গানবোৰ আকৌ গাব খোজে, ৰিমেক্স কৰিব খোজে, বেয়াকে কৰিলে কিন্তু বৰ দুখ পাম, অন্তৰত লাগিব। গতিকে গানবোৰ গান হৈ থাকক, যিটো গান যেনেকে গাইছো তেনেকেই গাবলৈ কোনোবাই চেষ্টা কৰিলে আন অন্তৰত সুখ পাম। আৰু যদি ৰিমেক কৰিবই খোজে বা কাভাৰ ভাৰ্জন কৰিব খোজে, তেতিয়াহ'লে সেই মিউজিকৰ যিসকলে কৰিব তেওঁলোকে কিন্তু সেইটো জনাটো উচিত যে মই গানটো কৰোঁতে বা গাওঁতে বা যোনে মোৰ গানটো লিখিছে বা যোনে সংগীত কৰিছে তেওঁলোকে কোনটো চেণ্টিমেণ্টত কৰিছে, সেই চেণ্টিমেণ্টটোৰ পৰা মানে গানটো অৰিজিনেল গানটো মোৰ শুনোতে শ্ৰোতাৰ যিটো অনুভৱ হয় ৰিমেক বা ফিউজন কৰিলে সেই একেটো অনুভৱ দিবলৈ তেওঁলোকে সক্ষম হ'ব নে নহয়, যদি নহয় নকৰিব, যদি হয় হয়তো চেষ্টা কৰি চাব পাৰে। ঠিক আছে, তেখেতেও চাগে তেখেতৰ উত্তৰটো পালে। আৰু যিসকলে অনুষ্ঠানটো শুনি আছে আৰু কোনোবাই যদি এনেকুৱা চিন্তা কৰিছে তেওঁলোকেও হয়তো এবাৰ ভাবিবলৈ এটা সুযোগ এটা পালে যে আপুনি কোৱা কথাখিনি তেওঁলোকে এবাৰ ভাবি চাব। আকৌ এটি ফোন কল আহিছে। হেল্ল' হেল্ল' হয়, কোনে কৈছে আপুনি? মই মৌলী ৰাভা কৈছো গোৱালপাৰাৰ পৰা। হয় কওকচোন। হয় তৰালী বা, মই তৰালী বাৰ ষ্টুডিঅ'তে লগ পাইছো মৌলিক ৰাভা। মই নমস্কাৰ মৌলিক। অঁ নমস্কাৰ বা, ভালে আছে নে বাইদেউ? একদম ভালে আছে, তোমাৰ ভালনে? অঁ ভাল বাইদেউ, ভালে থাকা। মই প্ৰশ্ন সুধিব খুজিছো, আজিকালি গাঁৱে ভূঞে হওক, আজিকালি বুলি নহয় সৰু সৰু ল'ৰা ছোৱালী আজিকালি বহুত হেঁপাহ মই দেখা পাওঁ, কিবা কিবি গান গাব যাওঁতে মোক বহুত কয় মোক গান মানে শিকাই দিয়া এটা মানে হেৰি কৰি দিয়ক, আপুনি কি মেছেজ দিব তেনেকুৱা মানে খুব হেঁপাহ থকা ব্যক্তি ল'ৰা ছোৱালীক? আৰু গান গান এটা মোৰ ৰেডিঅ'ত এটা শুনা পাওঁ সপোন ছবিখনৰ, জানিও নাজানা এই গানটো মোক শুনিব খুজিছো আপোনাৰ পৰা। ঠিক আছে, ধন্যবাদ মৌলিক ৰাভা। প্ৰথম কথা হৈছে কি, আমাৰ ভাৰতীয় সংগীতৰ যিটো ধাৰা, আমি যেনেকে গান গাওঁ ইণ্ডিয়ান মিউজিক, ইণ্ডিয়ান মিউজিকত তাৰমানে ৰিয়াজটো এটা বৰ গুৰুত্বপূৰ্ণ, সাধনাটো বৰ গুৰুত্বপূৰ্ণ এটা এছপেক্ট, এটা ফেক্টৰ গান গোৱাৰ। কিন্তু এটা কথা ঠিক যে সংগীত হৈছে এইটো গন্ধৰ্ব বিদ্যা, গতিকে কোনোবাই গাওঁ বুলিও গাব নোৱাৰে, কোনোবাই নাগাওঁ বুলিও গাব পাৰে, সেইটো ঈশ্বৰ প্ৰদত্ত মানে লয় তাল মান কোনো কাকো বা সুৰ কোনো কাকো শিকাই দিব নোৱাৰে, এইটো আচৰিত কথা। এনেকে গীটাৰখনত যেনেকে ফ্ৰেটছ থাকে, ফ্ৰেটছবোৰ দেখি এইটো এইটো এ হ'ব, এইটো বি হ'ব বা এইটো চি হ'ব আমি দেখা পাওঁ, এই তিনিটা ফিংগাৰ এনেকে দিলে এই মেজৰ বা এই মাইনৰ হ'ব, গানৰ আমিতো একোৱেই দেখা নাপাওঁ। এনেই এটা আন্দাজত আমুক গানটো গাওক বুলি ক'লে কোনোবাই পটকে ওলাই যায়, সেইটো ইটছ এ মিৰাকল, ইটছ কি বুলি কওঁ, মেজিক আচলতে, সেইটো ভগৱানে নিদিলে নহয় চাগে,
গতিকে আমাৰ সংগীতত এষাৰ কথা কয়, কোনোবা সাত জনমত যদি পূৰ্ণ কৰে আঠ নম্বৰ জনমটোত সি গায়ক বা গায়িকা হব পাৰে, গতিকে কথাটো তেনেকুৱা। গতিকে এনেই ভাল যিবোৰ যিসকলৰ মাত তেওঁলোকৰ ভালেই মাত, তেওঁলোকে গান গাব পাৰে যোনে যাক ভগৱানে দিছে। কিন্তু গান গাওঁ বুলি ক'লে তাত কিন্তু ৰিয়াজ লাগিব প্ৰথম কথা, আৰু ৰিয়াজটো হৈছে মেইন ফেক্টৰ নহয়, মেইন ফেক্টৰটো হৈছে সাধনা। আৰু সাধনা মানে সাৰেগামা বা বহি পেলাই দুই তিনি ঘণ্টা ৰিয়াজ কৰাটো নহয়, সাধনা হৈছে গোটেই ছাবজেক্টটোৰ আন্তৰিকতাৰে ভাল পোৱা। সাধনা হৈছে যিকোনো গান এটা লোৱাৰ লগে লগে সেই কথাখিনিয়ে কিনো কৈছে সেইখিনি বুজিব চেষ্টা কৰা। সাধনা হৈছে যিকোনো শিল্পীৰ গান গায় তেওঁলোকেনো কেনেকৈ গান গায় সেইটো জানা, মানে গোটেই ছাবজেক্টটোৰ বিভিন্ন এংগেলবোৰ চিন্তা কৰা, চিন্তা চৰ্চা কৰা, সেইবোৰৰ বিষয়ে পঢ়া, লিখা, গোৱা, এই গোটেইটোৱে সাধনা। আনকি ষ্টেজত উঠোঁতে মই কোনযোৰ পোছাক পিন্ধিম, কেনেকৈ পিন্ধিম, চুলিখিনি কেনেকৈ মাৰিম, মই উঠি পেলাই প্ৰথম যেতিয়া প্ৰথম নমস্কাৰটো ৰাইজৰ ফালে দি ক'ম, মই মূৰটো কেনেকৈ দোৱাম, কোন মানে কথাখিনি মই প্ৰথমতে কেনেকৈ ক'ম, এইবোৰ চব কিন্তু সাধনাৰ পাৰ্ট। মই মানুহক কেনেকৈ কথা ক'ম, গান গাব কোনোবাই দিলে মই গান গাম নে মই নাগাম, যদি গাওঁ কেনেকৈ গাম, এইবোৰ চব একো একোটা সাধনাৰ পাৰ্ট। গতিকে এই সাধনা কৰিলেহে আচলতে মানুহে গভীৰভাৱে সংগীত চৰ্চা কৰিব পাৰে আৰু গাব পাৰে। গতিকে ৰিয়াজ, সাধনা, এই দুটা হৈছে মূল বস্তু গানৰ। গতিকে যিসকলে গান গাই আছে, মই প্ৰথমতে কৈছো মই আচলতে গুণেৰে জ্ঞানেৰে কাকো এডভাইচ দিব পৰা নহয়, কিন্তু তথাপিতো তিনিটা দি, ডেডিকেশ্যন, ডিটাৰমিনেশ্যন এণ্ড ডেভশ্যন, ভক্তি, নিষ্ঠা আৰু একদম কৰিম, এই তিনিটা বস্তুৰ লগতে এই সাধনা, এইখিনি বস্তু কিন্তু থাকিব লাগিব, তেতিয়াহে আচলতে গান গোৱাৰ সাৰ্থকতা, তেতিয়াহে আচলতে ভাল গানক গান যে গাব লাগে আৰু ভাল গান গাব পাৰে। আৰু এটা এগৰাকী শিল্পীয়ে এটা ভাল গান গোৱা মানে তেওঁ গম নোপোৱাকৈ সেই জাতিটোক এটা তেওঁৰ অৰিহণা দি থৈ যায়, গতিকে সেইটো মনত ৰখা উচিত যে মই কি গাই আছো, মই নোহোৱাৰ পিছত এই গানটো থাকিব নে নাই, ইতিহাসত যেতিয়া এই গানৰ কথা লিখিব মোৰ গানটো কোনটো কেটেগৰীত আহিব, সেইটো ভগৱানে নিদিলে নহয় চাগে। গতিকে আমাৰ সংগীতত এষাৰ কথা কয়, কোনোবা সাত জনমত যদি পূৰ্ণ কৰে আঠ নম্বৰ জনমটোত সি গায়ক বা গায়িকা হব পাৰে, গতিকে কথাটো তেনেকুৱা। গতিকে এনেই ভাল যিবোৰ যিসকলৰ মাত তেওঁলোকৰ ভালেই মাত, তেওঁলোকে গান গাব পাৰে যোনে যাক ভগৱানে দিছে। কিন্তু গান গাওঁ বুলি ক'লে তাত কিন্তু ৰিয়াজ লাগিব প্ৰথম কথা, আৰু ৰিয়াজটো হৈছে মেইন ফেক্টৰ নহয়, মেইন ফেক্টৰটো হৈছে সাধনা। আৰু সাধনা মানে সাৰেগামা বা বহি পেলাই দুই তিনি ঘণ্টা ৰিয়াজ কৰাটো নহয়, সাধনা হৈছে গোটেই ছাবজেক্টটোৰ আন্তৰিকতাৰে ভাল পোৱা। সাধনা হৈছে যিকোনো গান এটা লোৱাৰ লগে লগে সেই কথাখিনিয়ে কিনো কৈছে সেইখিনি বুজিব চেষ্টা কৰা। সাধনা হৈছে যিকোনো শিল্পীৰ গান গায় তেওঁলোকেনো কেনেকৈ গান গায় সেইটো জানা, মানে গোটেই ছাবজেক্টটোৰ বিভিন্ন এংগেলবোৰ চিন্তা কৰা, চিন্তা চৰ্চা কৰা, সেইবোৰৰ বিষয়ে পঢ়া, লিখা, গোৱা, এই গোটেইটোৱে সাধনা। আনকি ষ্টেজত উঠোঁতে মই কোনযোৰ পোছাক পিন্ধিম, কেনেকৈ পিন্ধিম, চুলিখিনি কেনেকৈ মাৰিম, মই উঠি পেলাই প্ৰথম যেতিয়া প্ৰথম নমস্কাৰটো ৰাইজৰ ফালে দি ক'ম, মই মূৰটো কেনেকৈ দোৱাম, কোন মানে কথাখিনি মই প্ৰথমতে কেনেকৈ ক'ম, এইবোৰ চব কিন্তু সাধনাৰ পাৰ্ট। মই মানুহক কেনেকৈ কথা ক'ম, গান গাব কোনোবাই দিলে মই গান গাম নে মই নাগাম, যদি গাওঁ কেনেকৈ গাম, এইবোৰ চব একো একোটা সাধনাৰ পাৰ্ট। গতিকে এই সাধনা কৰিলেহে আচলতে মানুহে গভীৰভাৱে সংগীত চৰ্চা কৰিব পাৰে আৰু গাব পাৰে। গতিকে ৰিয়াজ, সাধনা, এই দুটা হৈছে মূল বস্তু গানৰ। গতিকে যিসকলে গান গাই আছে, মই প্ৰথমতে কৈছো মই আচলতে গুণেৰে জ্ঞানেৰে কাকো এডভাইচ দিব পৰা নহয়, কিন্তু তথাপিতো তিনিটা দি, ডেডিকেশ্যন, ডিটাৰমিনেশ্যন এণ্ড ডেভশ্যন, ভক্তি, নিষ্ঠা আৰু একদম কৰিম, এই তিনিটা বস্তুৰ লগতে এই সাধনা, এইখিনি বস্তু কিন্তু থাকিব লাগিব, তেতিয়াহে আচলতে গান গোৱাৰ সাৰ্থকতা, তেতিয়াহে আচলতে ভাল গানক গান যে গাব লাগে আৰু ভাল গান গাব পাৰে। আৰু এটা এগৰাকী শিল্পীয়ে এটা ভাল গান গোৱা মানে তেওঁ গম নোপোৱাকৈ সেই জাতিটোক এটা তেওঁৰ অৰিহণা দি থৈ যায়, গতিকে সেইটো মনত ৰখা উচিত যে মই কি গাই আছো, মই নোহোৱাৰ পিছত এই গানটো থাকিবলৈ নাই, ইতিহাসত যেতিয়া এই গানৰ কথা লিখিব মোৰ গানটো কোনটো কেটেগৰীত আহিব, গতিকে সেইবোৰ সৰু সৰু কথা কিন্তু সাধনাৰ মাজেৰে সেইবোৰ চিন্তা কৰা উচিত। সৰু সৰু হেঁপাহৰ কথা এগৰাকী আমাৰ শ্ৰোতাই কৈছিলে, সৰু সৰু হেঁপাহৰ লগত আচলতে তৰালি শৰ্মা জড়িত হৈ থাকে, সঁচাকে, আৰু
তেখেতে চাগে যিহেতু আৰম্ভণিতে কলে যে জীৱনত সংগ্ৰাম কৰিব লগা হৈছিল সংগীতৰ ক্ষেত্ৰখনত, তেখেতে সংগ্ৰামটো দেখিছে আৰু গতিকে তাৰ কাৰণে হয়তো এনেকুৱা হয় যে উদীয়মান শিল্পী এগৰাকী গীত গাবলৈ প্ৰয়াস কৰোতে তৰালি শৰ্মাই সহযোগ কৰিছে। কোনোবাই নাটক এখন কৰিব ওলাইছে, সংগীত তাত সংগীত সংযোজনাৰ ক্ষেত্ৰত তৰালি শৰ্মাই সহায় কৰিছে। নতুনকৈ কোনোবা এগৰাকী চিনেমা পৰিচালনা কৰিবলৈ আহিছে, নতুন এটি প্ৰতিভা, সেই প্ৰতিভাটো কিন্তু তৰালি শৰ্মাই চিনি পাইছে আৰু তাত সহযোগ কৰিছে। গতিকে তৰালি শৰ্মাই এনেদৰে কিন্তু নতুন প্ৰজন্মৰ সৈতে সম্পৃক্ত হৈ থাকি তেওঁলোক সহযোগ কৰা কামটো কৰি আছে। আমি এই বিষয়ে পাতিব লগা আছে, কিন্তু ফোন কল এতিয়া আহিছে আমালৈ। হেল্ল' হেল্ল' মই কৈ আছো বিপুল দাসে, বঙাইগাঁও জিলাৰ ওঙাইপুৰি। হয় হয় কওকচোন, আপুনি কথা পাতিব খুজিছিলো। হয় হয় বাইদেউ শুনি আছে, আপুনি কওকচোন। নমস্কাৰ বিপুল দাস, কওক বাইদেউ। আপোনাৰ প্ৰিয় লোকগীতৰ এটা পুলি হেৰি কৰি দিয়ক, বজাই দিয়ক। বজাই দিম নে গাই দিম? গাই দিব লাগিব এতিয়া বাইদেউ, আপুনিতো গাই দিব লাগিব। প্ৰিয় লোকগীতৰ কলি, মই লোকগীত আচল লোকগীতৰ বৰগীত মোৰ বিৰাট প্ৰিয়, ঘৰত চিৰি চিৰি গাই থাকো। তাৰে এটা মই এতিয়া আপোনালোকৰ আগত শুনাই দিওঁ, আপুনি কোৱাৰ কাৰণে মই ভালে পাইছো আচলতে। সৰা সৰা নদী ভৃঙ্গি এই সৰু সৰু নদী ভৃঙ্গি স্তুতি কৰি গন্ধৰ বকিন নহৰিটো সদা শিৱ দেৱ দিগম্বৰ এই সৰু সৰু নদী ভৃঙ্গি স্তুতি কৰি গন্ধৰ বকিন নহৰিটো সদা শিৱ দেৱ দিগম্বৰ অতি ভাল লগা এটি লোকগীত আমি আকাশবাণী যোগে সৰুৰে পৰা শুনিছিলো, এতিয়াও শুনি থাকো আৰু আপোনাৰ কণ্ঠত শুনি ভাল লাগিল। আকৌ এটি ফোন কল আহিছে। হেল্ল' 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 হয় নমস্কাৰ। নমস্কাৰ, আপুনি কোনে ক'লে বাৰু? মই ৰূপম দাস শিলচৰৰ পৰা কৈ আছো। হয় হয় কওকচোন। মই বাইদেউ সুধিব বিচাৰিছো যে অসমীয়া সংগীতৰ ইতিহাস, কাৰণ এজন ছাত্ৰ হিচাপে মই যদি অধ্যয়ন কৰো আৰু ভৱিষ্যতে চৰ্চা কৰিব বিচাৰিছো অসমীয়া সংগীত জগতৰ ইতিহাসখন, সেই ক্ষেত্ৰত তেওঁ কি পৰামৰ্শ দিয়ে? তদুপৰি অসমীয়া সংগীত জগতৰ যি ধৰণৰ বিতৰ্ক কিছুমান হৈ থাকে, সেই ক্ষেত্ৰত তেওঁ কবলগীয়া কি ধৰণৰ? আৰু যদি দীঘলীয়া নহয় প্ৰশ্নটো আকৌ এটা সুধিব বিচাৰিছো, ভাল শ্ৰোতাসকলে কি গুণৰ দৰকাৰ বা কি লক্ষ্য কৰিব ভাল শ্ৰোতা হবলৈ এজন ছাত্ৰই? ধন্যবাদ, মোৰ নমস্কাৰ আপোনালৈ। প্ৰথম কথা হৈছে কি, অসমীয়া সংগীতৰ ইতিহাস, অসমীয়া সংগীতৰ ইতিহাস জানিবলৈ প্ৰথম যিটো কথা দৰকাৰ হ'ব সেইটো হৈছে আপুনি অসমীয়া সংগীত হাৰে হিমজুৱাই ভাল পাব লাগিব। ভালপোৱা, এই ভালপোৱাটোৱে আপোনাক ইতিহাসলৈ লৈ যাব। প্ৰথম লক্ষীৰাম বৰুৱাৰ পৰা আমি হয়তো আৰম্ভ কৰিব লাগিব আধুনিক গীতৰ, কিন্তু তাতকেও আগত, আধুনিক গীতৰ ক্ষেত্ৰত কৈছে, কিন্তু তাতকেও আগত গুৰুদুজনাই যি দি থৈ গৈছে তাৰ আগত, বৈষ্ণৱ প্ৰচাৰ হোৱাৰ আগতে, বৈষ্ণৱিজম প্ৰচাৰ হোৱাৰ আগতে কিন্তু এই গোটেই চাৰিওফালে পীঠবোৰ আছিল, শক্তিপীঠবোৰ। গতিকে আৰম্ভণিতে শ্লোক ইত্যাদি এই ধৰণৰ মনসা বেলেগ যিবোৰ কমালিতা এই ধৰণৰ চৰ্চাবোৰ আৰম্ভণিতে যেতিয়াৰ পৰা আমি গম পাওঁ তেতিয়াৰ পৰা হৈছে চাৰিটা পীঠ, এই বিভিন্ন পীঠত এই ধৰণৰ চৰ্চাবোৰ হৈছিলে যে ইতিহাসৰ প্ৰথমটো শ্লোকৰ পৰাই হয়তো আহিব বা মালিতা।
ইয়াৰ পৰা গৈ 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 আমি সংগীতৰ এতিয়া সংগীতৰ ইতিহাস বুলি ক'লে কেইবাটাও বস্তু আহিব। আধুনিক গীতৰ ইতিহাস বেলেগ হ'ব, লোকসংগীতৰ ইতিহাস বেলেগ হ'ব, ট্ৰেডিশ্যনেলৰ বেলেগ হ'ব, গোটেইবোৰ ইতিহাস বেলেগ বেলেগ হ'ব, কিন্তু ট'টেলিটিত এখন ইতিহাস আকৌ হ'ব। গতিকে অধ্যয়ন কৰিবলৈ যদি আপোনাৰ সঁচাকৈ মন আছে তেতিয়াহ'লে প্ৰথম কথা আপুনি সঁচাকৈ এই বিষয়টো বিৰাট ভাল পাব লাগিব আৰু আপোনাৰ এই ভালপোৱাই লৈ যাব সেই বিভিন্নবোৰ। প্ৰথমতে আপুনি মঠ মন্দিৰবোৰৰ পৰা আৰম্ভ কৰিব পাৰে, শক্তি মন্দিৰবোৰৰ পৰা, দুৰ্গা মন্দিৰ বা কালী মন্দিৰ, শিৱ মন্দিৰ বিশেষকৈ, তাৰপৰাই শ্লোকৰ যিবোৰ উৎপত্তি তাতেই সুৰ আছিল, তাৰপৰাই আমাৰ সংগীতবোৰ আৰম্ভ হৈছিল, তাৰপিছত বিভিন্ন ধাৰা। গতিকে মোৰ এডভাইচ এইটো এডভাইচ মুখি দিম, কিন্তু তথাপিতো সেই আৰম্ভণি তাৰ পৰা আপুনি কৰিব লাগিব, তাৰ পৰা গৈ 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 বাকী ধাৰাবোৰ পাইছে আৰু প্ৰত্যেকটো শতিকাতে বেলেগ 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 ধৰণে সংগীত অসমে পাইছে। গতিকে তাতে লোকসংগীতো সোমাই আছে, আধুনিকো সোমাই আছে আৰু বিভিন্ন ধাৰাবোৰো সোমাই আছে। তাতে বাদ্যযন্ত্ৰও সোমাব, কি কাৰ লগত, কি সংগীতৰ লগত, কি ধাৰাৰ লগত, কি বাদ্যযন্ত্ৰ বজায়, এইবোৰ। গতিকে এখন সাংঘাতিক এখন বিশাল পৃথিৱী, কিন্তু অধ্যয়ন সঁচাকৈ কৰিব পাৰিলে খুব ভাল, আদৰণীয়। দ্বিতীয় প্ৰশ্নটো আছিল তেওঁৰ ভাল শ্ৰোতা হবলৈ। এতিয়া মই এইখিনি কথা এটা কম, মই তিনিবছৰমান আগত তামোলপুৰত এটি অনুষ্ঠান কৰিছিলো। তামোলপুৰৰ অনুষ্ঠানটো মোৰ এইটো কাৰণে খুব মনত থাকি যায়, তামোলপুৰ একজেক্টলি ঠিক নহয় জেগাটো, মই নামটো এতিয়া পাহৰিছো। আমাৰ মোৰ ককাইদেউ অলোকেশ দা নলবাৰীৰ, তেওঁ অনুষ্ঠানটো কৰাইছিল মোক, আমি বিহুত কৰিছিলো। সেই অনুষ্ঠানটোত সৰু ল'ৰা ছোৱালীৰ পৰা ডেকা, মানে বিশ একৈশ বাইশ ত্ৰিশ চৌবিশ বছৰীয়া ল'ৰা ছোৱালীৰ পৰা একেবাৰে বয়সস্থ মানুহলৈকে খালি গান শুনিছে, মানে তেওঁলোকে বিয়ানাম, আইনামৰ পৰা, আধুনিক গীতৰ পৰা সকলো শুনিছে এখন বিহুৰ মঞ্চত। মই আচৰিত হৈ গৈছিলো, মই ইচ্ছামতে মোৰ ভাল লগা গানবোৰ মই গাইছো আৰু তেওঁলোকে শুনি আছিলো। মই বিহু তেনেকে গান বিহু গাইছো, তেওঁলোকে ফূৰ্তিও কৰিছে কিন্তু নিস্তব্ধ হৈ গান শুনিছে যেন মই হলতহে গাইছো প্ৰগ্ৰেম এটা। মই খুব আচৰিত হৈছিলো। তেতিয়া তেওঁলোকে মোক জানিব দিছিলে যে তাত তেওঁলোকে কৰ্মশালা কৰিছে, হাউ টু বি আ গুড লিচনাৰ, হাউ টু মানে ভাল শ্ৰোতা কেনেকৈ হ'ল, তাৰ কৰ্মশালা কৰিছিলে। এতিয়া মোৰ অভিজ্ঞতাৰ পৰা কওঁ, এজন লিষ্টাৰ হবলৈ হলে প্ৰথমতে আপুনি আপোনাৰ ব্যক্তিত্ব সেইটোৰ ওপৰত ডিপেণ্ড কৰিব, আপুনি কি গান ভাল পায়। মই যদি সাংঘাতিক ধৰণে ঘূৰি মেলি উৎপাত এটা বিশৃংখল জীৱন যাপন কৰোঁ, মোৰ চইচবোৰো নিশ্চয় তেনেকুৱাই হ'ব, হুলস্থুলীয়া বা কিবা। এনেকুৱা নহয় যে হুলস্থুলীয়া গানবোৰ বেয়া, সেইটো এটা জনৰে আছে বেলেগ ধৰণৰ গানবোৰ, কিন্তু মোৰ ষ্টেট অফ মাইণ্ড, মোৰ ব্যক্তিত্ব আৰু মোৰ মাইণ্ডটো, মোৰ মনটো, মোৰ মাইণ্ডটো কি চলি থাকে, মই কেনেকুৱাকৈ চিন্তা চৰ্চা কৰোঁ, সমাজখন মই কেনেকৈ চাওঁ, সেইটোৱে নিৰ্ণয় কৰিব মোৰ গানৰ চইচবোৰ। গতিকে ভাল শ্ৰোতা হবলৈ হলে আপোনাৰ চিন্তাখিনি ভাল হ'ব লাগিব প্ৰথম কথা। আপুনি মানুহ হিচাপে ভাল হ'ব লাগিব, ইউ হেভ টু বি এ গুড হিউমেন বিং, তেতিয়া চববোৰ লাইনত পৰি যায়। ভাল শ্ৰোতা এজন ভাল মানুহো হয়। আৰু এগৰাকী শ্ৰোতা ৰৈ আছে আপোনাৰ সৈতে কথা পাতিবলৈ। হেল্ল' নমস্কাৰ, মই হিতেশ্বৰ লহকৰ, বৰপেটা জিলাৰ লুচিমাৰ পৰা। হয় হয়, লহকৰ কওকচোন। মনত পৰিছে নে হিতেশ্বৰ লহকৰ? হ্যাঁ নমস্কাৰ। হয় হয়, মই আপোনাৰ সূৰ্য থিয়েটাৰত লগ পাইছিলো, একেলগে ফটো উঠিছিলো, ৰাজকুমাৰে ফটো লৈছিল। হ্যাঁ ভাল দিয়ক। এতিয়া আপোনাক সদায় লগে পাইছো, মই ফোনত সদায় লগ পাইছো। এতিয়া মোৰ প্ৰশ্ন কেইবাটাও, তাৰমানে সাধাৰণ প্ৰশ্ন। এতিয়া বিশেষ অভিজ্ঞতা কিছুমান থাকে যে হাঁহি উঠা বা দুখৰ কথা এনেকুৱা, আপোনাৰ বা ছিকিম এন এছ ডি বা থিয়েটাৰত বা চিনেমাৰ কিন্তু মিউজিক এই সময়ৰ এই সময়ৰ বিশেষ কেইটামান মুহূৰ্ত আপুনি মোক ব্যক্ত কৰিব লাগে ৰাইজৰ বাবে। আৰু মই আপোনাক এটা কথা আগতেও কৈছিলো যে আপোনাৰ যেতিয়া লতা মঙ্গেশকাৰ আহিছিল সেই একবাৰৰ কাৰণে আপোনালোকৰ দেউতাই তাৰমানে তেওঁলোকৰ এটা অনুষ্ঠান মনত আছে কি সাংঘাতিক, তাৰমানে যিটো অসমৰ মানে যিটো সংস্কৃতি তেওঁলোকে সেইটো তাৰমানে পাহৰিব নোৱাৰো মই কেতিয়াও। গতিকে লতাৰ লগতে আৰু আপুনি যিটো আমাৰ দীপালী বাইদেউ নিশ্চয় গাম, আজি আজি যদি নাগাওঁ অনুষ্ঠানটো আধৰীয়া হব, মই নিশ্চয় গাম তেখেতৰ গীত। প্ৰথম প্ৰশ্নটো আছিলে তেখেতে কৈছে যে আপোনাৰ ভ্ৰাম্যমানৰ সৈতে জড়িত, আপুনি নাটকৰ সৈতে বিভিন্ন ধৰণে জড়িত, আপোনাৰ অভিজ্ঞতা
তিতা কেহা বহুত অভিজ্ঞতা আচলতে এইবোৰ অভিজ্ঞতা ক'লে কৈয়ে থাকিব লাগিব। সৰু সৰু কেইটামান অভিজ্ঞতা কিন্তু বৰ দকৈ সাজ পেলাই থৈ গৈছিল। তাৰে এটা অভিজ্ঞতা কওঁ ফাংচনৰ। শিৱসাগৰত এবাৰ অনুষ্ঠান কৰিব গৈছিলো। শিৱসাগৰত অনুষ্ঠান কৰোঁ আমি ক'ৰবাৰ বাহিৰৰ পৰা, আজিৰ পৰা মই 12-15 বছৰ আগৰ কথা কৈছো, 12 বছৰমান আগৰ কথা কৈছো। আমি প্ৰগ্ৰাম কৰিবলৈ যাওঁতে আমাক আই বি দিছিল। আমি তাতে আই বিত অনুষ্ঠান, আমি ক'ৰবাত ডিব্ৰুগড় নে ক'ৰবাৰ পৰা আহি আমি আই বি পুৱা ৰাতি পাইছো। শুই আমি 8:30 বজাত উঠিছো, তেতিয়া মোৰ লগত মা আছে, মা আৰু মই আমি চাহ খাই আছো। আমি গীতত দেখিছো এজন ল'ৰা, কম বয়সে আৰু কিমান আৰু 27-28 বছৰীয়া ল'ৰা এজন সোমাব খুজিছে, কিন্তু কোনোবা মানে তাৰ যিজন কেয়াৰটেকাৰ আই বিটোৰ সোমাব নিদিলে। গ'ল ৰাতি যেতিয়া আমি শ্ব' কৰি আছো, শ্ব' কৰি থকা 3-4টা গান গোৱাৰ পিছতে এটা খুব কমৰ্চন মানে হুলস্থুল হৈছে ষ্টেজৰ আগত। কি হুলস্থুল হৈছে মোৰ, আমি ৰৈ গলো, মানে ইমান বেছি হুলস্থুল হৈছে, মাৰপিট হোৱা যেন লাগিল মোৰ। গতিকে আমি ষ্টেজত ৰৈ গৈছো, কিনো হৈছে, মই মিছনসকলক ৰ'ব দিলো, কিবা এটা হৈছে চাগে, খেলিমে ৰৈ দিওঁ। ৰৈ দি যে দেখো সেই ল'ৰাজনকো তাতে মানে, তাৰপিছত তেওঁক দেখিছো যে কমিটিৰ মানুহে তেওঁক আঁতৰাই নিবলৈ চেষ্টা কৰি আছে, তেওঁ হুলস্থুল কৰিছে। তাৰপিছত আমি ৰৈ দিছো, যেতিয়া দিছো তেতিয়া চিছে তলিব আপোনাৰ লগত মোৰ কথা আছে। মোৰ চিন্তা লাগিল কি কথা আছে। তাৰপিছত মই তেখেতক কলো যে আপুনি একদম বেয়া নাপাব, মই গাই আপুনি একদম ৰওক, আপুনি দৰকাৰ হ'লে ষ্টেজতে ৰওক, মই আপোনাৰ কথা শুনিম। প্ৰথমতে ৰাইজৰ কাৰণে আহিছো যেতিয়া, এওঁলোকৰ আগত মই গানটো গাই লওঁ, গানখিনি গাই লওঁ। তাৰ পৰা গানখিনি শুনি গ'লে মই কমিটিৰ মানুহখিনিকো ক'লো তেখেতক বহিবলৈ দিয়ক, তেওঁ নিশ্চয় কিবা দৰকাৰী কথা থাকিব পাৰে, শুনি লওঁ। গান চান হৈ গ'ল, হৈ যোৱাৰ পিছত তেওঁ তেওঁক লগ কৰিলো, তেওঁ ষ্টেজলৈ উঠাই আনিলে কমিটিৰ মানুহে। খুব ভদ্ৰকৰ যেন লাগিল দেখি ল'ৰাজন কথা পাতিলে। তেওঁ মোক ক'লে যে মই এটা বিশেষ কথা কওঁ, আপুনি আমাৰ ঘৰত যাব লাগিব, মানে খুব উত্তেজিত ধৰণে কথাটো ক'লো। মই কিয় বুলি বোলো, কিবা বিশেষ কামত যাব লাগিব? বোলো নহয়, মোৰ মায়ে আপোনাক মানে মাতিছে। বোলো মায়ে গান, বোলো মায়ে গান চান আগতে গাইছিল, নাম চাম গাইছিলে, কিন্তু কিবা এটা কাৰণত মানে মুঠতে আপোনাক মাতিছে, মই মানে সেইকাৰণে আহিছো আপোনাক, আপুনি এবাৰ হ'লেও মাক দেখা দিব লাগিব। তেওঁ যিটো মাকৰ প্ৰতি টান মোৰ কিবা ভাল লাগিল। মই ক'লো যে ঠিক আছে, মই যাম, আপুনি অলপ সময় দিয়ক। ফৰ্মেলিটিজখিনি হৈ যোৱাৰ লগত কমিটিৰ মানুহখিনিয়ে মোক লগত লৈ গ'ল। তো আমি একেলগে গৈছো, তেওঁ ঘৰখন সোমাই এতিয়াও পাহৰিব নোৱাৰো। যেতিয়া ঘৰ সোমাইছো, প্ৰথম ৰুমটো খালী, দুখনে চকী আছিল, দ্বিতীয় ৰুমটোত এখনেই বিচনা আছিলে। তেতিয়া তাত তেওঁৰ মাক শুই আছে, মাৰ সজ্জাগত বেমাৰ, একেবাৰে লাষ্ট ষ্টেজ তেওঁৰ বেমাৰ। আৰু মাকৰ হেনো মোৰ, মই প্ৰিয় গায়িকা, গতিকে মই আহিম বুলি কওঁতে মাকে খুব মোক চাব মন কৰিছে, পুতেকেই সেইকাৰণে লৈ আহিছে। মই এতিয়াও সেই কথাটো ভাবিলে কিবা আচৰিত লাগে যে এনেকুৱাও ল'ৰা থাকে এজন মাকৰ কাৰণে। মই সেই মাকগৰাকীকো প্ৰণাম, মই তেতিয়া মাকে কৈছে, মাকে মোক যেন বহুত যুগৰ পৰা চিনি পায় তেনেকে মোক মাতিছে তৰালি। তেওঁ মাতিব পৰা নাই ভালকে, জাষ্ট কোনোমতে আছে আৰু। তেওঁ আৰু দেউতাকো নাই, মই গম পাইছো তেখেতক দেখি। গতিকে মোৰ এটাই ল'ৰা, সিও ভাল পায় আৰু ময়ো ভাল পাওঁ, মোৰ সৌভাগ্য মোৰ ঘৰত আজি তৰালি শৰ্মা আহিছে। তেতিয়া মই কৈছিলো যে মোৰ আপোনাৰ সৌভাগ্য নহয়, মোৰ সৌভাগ্য আপোনাৰ আজি আশীৰ্বাদ ল'ব আহিব পাৰিছে। তো সেইটো মোৰ বিৰাট মনত থাকে, গতিকে সেইটো এটা ইনচিডেণ্ট। আৰু তিতাকেহা বহুত আছে। এবাৰ প্ৰথমতে যেতিয়া গীত গাবলৈ গৈছিলো, প্ৰথম যেতিয়া বিহু নতুনকৈ গাবলৈ লৈছো, অনিতা বাইদেউ মোৰ, তেওঁক, তেখেত মোৰ গুৰু আছিল অনিতা বৰগোহাঁই। অনিতা বাইদেউ এবাৰ তেতিয়া তেওঁ সাংঘাতিক ধৰণে বিহু লিড ছিংগাৰ গাই, তো মই কোৰাচ গাবলৈ এবাৰ গৈছিলো। মই কোৰাচ গাবলৈ গৈছো আৰু মই কোৰাচ গাব পৰা নাছিলো, খুব চৰ্দি লাগি আছিলে, মাত চাত ওপৰত একদম গৈ কিবা বেলেগকে এটা জেগাত গৈ মোৰ মাতটো অলপ বেলেগকে ওলাই যোৱা বুলি তেওঁলোকে ভাবিছিল। আৰু মণিটো ৰুমৰ পৰা খুব হাঁহিছিল, একো গাব নাজানি কাৰণ চকুন ছোৱালী লৈ আহিছে, এনেকুৱা ধৰণৰ কথা কিছুমান। আল্টিমেটলি মোক গাব দিয়া নাছিল, ষ্টুডিঅ'ৰ পৰা ওলাই দিছিল। ষ্টুডিঅ'ৰ পৰা ওলাই দিছিল মানে ভদ্ৰকে আৰু, গাব নালাগে বুলি কৈ, সেইটো মোৰ মনত থাকে। পিছৰ পৰ্যায়ত সেই যিসকলে উলিয়াই দিছিল পিছৰ পৰ্যায়ত, তেওঁলোকে প্ৰিয় গায়িকাৰ কথা ক'লে মোৰ নামটো কয়, সেইটোৱে মোৰ কাৰণে বৰ ডাঙৰ আশীৰ্বাদ বুলি ভাবোঁ। গতিকে তেনেকুৱা ইনচিডেণ্টো গৈছে, আৰু হাঁহি উঠা ইনচিডেণ্টো বহুত গৈছে, কেতিয়াবা নিশ্চয় সুবিধা পালে লিখিম। আৰু দীপালী বৰঠাকুৰ বাইদেউৰ গীত, এতিয়া দীপালী বৰঠাকুৰক আচলতে মই মাহী বুলি মাতিছিলো, দীপালী মাহী, দীপালী মাহীৰ বায়েক পুতুলী মাহী আমাৰ ঘৰৰ সন্মুখৰ তেওঁলোকৰ ঘৰ আছিল। আৰু কি বুলি ক'ম আৰু, এতিয়া ভাষা নাই, কেতিয়াবা তেওঁকে ক'ম দীপালী মাহী আৰু মোৰ সম্পৰ্ক কি আছিল। তেতিয়া যিটোকে গীত গাব দিছে, তেখেতৰ গীত গাব ওলোৱাটো সাংঘাতিক দৃষ্টি এটা, তথাপিতো আপুনি অনুৰোধ কৰিছে কাৰণে মই দুটা ফাঁকি গাই দিছো।
খুনৰ খাৰুণা লাগে মোক বিয়াৰ বাবে আই চেনেহে যদি তই দিয় মোক হাততে শুৱাই খুনৰ খাৰুণা লাগে মোক বিয়াৰ বাবে আই চেনেহে যদি তই দিয় মোক হাততে শুৱাই ডিঙিৰ মণি নেলাগে মোক হাত সৰু যে আয়ু তোৰ ছবিটি বুকুতে থম নেপলা যে সুৰৰ খাৰু নেলাগে মোক বিয়াৰ বাবে আই চেনেহে যদি তই দিয় মোক হাততে শুৱাই আমি এটা প্ৰসংগ উলিয়াইছিলো সেই প্ৰসংগটো আমি কথা পাতিব পৰা নাই আৰু অনুষ্ঠান সামৰিবৰ পৰা সময় হৈছে গতিকে যুৱ প্ৰজন্মৰ নাটকতে হওক চিনেমাতে হওক সংগীততে হওক সেই প্ৰতিভাবিলাক আপুনি চিনি পায় আৰু তেওঁলোকৰ লগত আপুনি জড়িত হৈ থাকে এই যুৱ প্ৰজন্মৰ যিটো সাংস্কৃতিক চিন্তা আৰু আপুনি যে তেওঁলোকৰ লগত জড়িত হৈ থাকি তেওঁলোকক সহযোগ কৰে সেই সম্পৰ্কত কওকচোন মই মই ভাবো তাৰমানে পৃথিৱীখন সলাবলৈ হলে আমি আৰম্ভণিৰ পৰা যাব লাগিব স্কুলত মই ভাবো যে কালচাৰেল ষ্টাডিজৰ বিৰাট প্ৰয়োজন যেনেকে বিজ্ঞান আছে বা অংক নীতি শিক্ষা আছে বা অংক আছে একো একোটা বিষয় এনেকে কালচাৰেল ষ্টাডিজ থাকে কালচাৰেল ষ্টাডিজ এটা বিষয় হ'ব লাগে কমানত তেওঁলোকে অলপকে পঢ়িলে যেতিয়া ক্লাছ টেন পাই বিষয় জানিলে সকলোখিনি আমাৰ অসমৰ ঠিক তেনেকে যোনে পৃথিৱীখন বেলেগকে চায় যিখিনি ল'ৰাই স্কুল কলেজ পঢ়ি আহি এটা তেওঁলোকৰ এটা পাৰ্টিকুলাৰ টাইম সেই ল'ৰা ছোৱালীখিনিয়ে তাৰমানে জীৱনটো বেলেগকে চায় তেওঁলোকৰ সপোনবোৰ একদম জিল মিলাই থাকে সেই সপোনবোৰ মই দেখা পাওঁ কাৰণ ময়োতো তেনেকে সপোন দেখিছিলো গতিকে সেই সপোনবোৰ খালি সঠিক যদি হ'ব পাৰে তেওঁলোকৰ যদি কিবা এটা কৰাৰ হেঁপাহ কোনোবা এজন ল'ৰাৰ সাংঘাতিক গান গাব হেঁপাহ কিন্তু তেওঁৰ না পইচা আছে না এটা গান গোৱাৰ সুবিধা আছে সেইজন ল'ৰাই যদি ভাল গান এটা গায় তেওঁক যদি এইটো কথা দেখুৱাব পাৰো যে ধুনীয়া গান গাই থাকা আন্তৰিকতাৰে গাই থাকা তেতিয়াহ'লে তেওঁৰ ফালৰ পৰা তেওঁ জীৱনটোত সেনেকুৱা ধৰণৰ কিবা এটা চিন্তা চৰ্চা কৰি থাকিব গতিকে সেইখিনি মানুহৰ লগত থাকি ভাল পাওঁ সেইখিনি মানুহক সহায় কৰি ভাল পাওঁ কিমান সহায় কৰিব পাৰিছ নাজানো কিন্তু তেওঁলোকৰ পৰা মই শিকোঁ মানে তেওঁলোকে যে জীৱনটো জীয়াই থকাৰ যিটো দুবাৰ হেঁপাহ সপোনবোৰ দেখি থকা হেঁপাহ সেই সপোনবোৰ মোৰ বয়সত ময়ো দেখি ভাল পাওঁ যেতিয়ালৈকে সপোন থাকিব তেতিয়ালৈকে জীৱন থাকিব আৰু যেতিয়ালৈকে জীৱন থাকিব তেতিয়ালৈকে আমিবোৰ ধুনীয়া হৈ থাকিম আৰু সেইটোৱে কথা সেইকাৰণে সহায় কৰি থাকিবলৈ চেষ্টা কৰোঁ আৰু আপোনাৰ আচলতে আমি ভ্ৰাম্যমানৰ জগতৰ কথা আমি পাতিব নহলেই আৰু ৰাষ্ট্ৰীয় পুৰস্কাৰ পালে আপুনি ঘোষা গাইছিল আপুনি সেইটোৱে আমাক আমাৰ অসমখনক গৌৰৱান্বিত কৰিছিল আপুনি আমাৰ অসমখনক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্বলাই তুলিছিল ইমান ভাল কিছুমান কথা আছিল কিন্তু আমি পাতিবৰ আচলতে আজি শ্ৰোতাসকলেও প্ৰশ্ন কৰিলে আমি ইমানখিনি গতিকে আমি ইমানখিনি কথা পাতিব আচলতে আৰু বহুতো পাতিব লগা আছিল কিন্তু আমাৰ সময় হাতত মাত্ৰ দুই মিনিট সময় আছে দুই মিনিটত কৰাৰ আগতে মই এটা কথা কম ভালেই হৈছে পিছলৈ আকৌ পৰৱৰ্তী সময়ত আহি কথাবোৰ কম কিন্তু মই এইখিনি এটা কথা কব বিচাৰিছো যে আপোনাৰ মাতৃ আপোনাৰ একেবাৰে আপোনাৰ ওপৰত সম্পূৰ্ণ প্ৰভাৱ প্ৰথমৰ পৰা আপুনি প্ৰথম কাৰোবাৰ নাম ল'ব লাগিলে আপুনি মাৰ নাম ল'ব গতিকে আমি অনুষ্ঠানৰ সামৰণি আপুনি মাৰ বাবে কিবা এটি গীত যদি গায় সেইটো ভাল লাগিব মই নিজেও মা এতিয়া গতিকে মাৰ বাবে গীত এটি গীত মই লিখিছিলো আচলতে মানে গাইছিলো সৰু কৰিছিলো যাৰ কোলাত হৰক বিচাৰি পাওঁ বুলি সেইটোৱে অনুষ্ঠানটো সামৰিব আপুনি কোৱাৰ কাৰণে বহুত ধন্যবাদ আৰু এইখিনিতে এটা কথা কওঁ ইন্দ্ৰজিৎ দাসৰ মাতটো ৰেডিঅ' যোগে চাগে সকলোৱে শুনিয়ে থাকে অতি চিনাকি মাত কিন্তু এই যে ভাল মানুহ কিছুমান আমি লগ পাওঁ জীৱন পাতত যিবোৰ মানুহে নিজে গম নোপোৱাকে বেলেগে গম নোপোৱাকে ধুনীয়া কামবোৰ কৰি থাকে সেই ভাল মানুহ এজন হৈছে ইন্দ্ৰজিৎ দাস আৰু মই সঁচাকৈ আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছো আজি এই অনুষ্ঠানটো আপুনি লোৱাৰ কাৰণে সঁচাকৈ আন্তৰিকতাৰে ধন্যবাদ আৰু ভাল পাইছো মোৰ মা আৰু প্ৰতিগৰাকী অসমৰ মাতৃৰ বাবে এই গীতটো যাৰ কোলাত সৰগ বিচাৰি পাওঁ যাৰ চকুত মোৰে সপোন চাওঁ যাৰ বুকুত মোৰ
শর্মা আপনি আমার অনুষ্ঠানে আহিলে আপনাকে আমি ধন্যবাদ জানাইছো। অনাগত সময়ত হয়তো আকৌ আপনার সঙ্গে আমি আরো কথা পাতিব পারিম, এনেকৈ আমন্ত্রণ করে আনিম। ধন্যবাদ জানাইছো আপনাকে। ফোন ইন অন্তরঙ্গ অনুষ্ঠানটির আজির অনুষ্ঠানের প্রযোজক শ্যামলেন্দু দাস, আজি আমার ফোন লাইনত সহযোগ করিলে প্রভালিকা শর্মা, আপনার ধন্যবাদ জানাইছো। আর ফোন ইন অন্তরঙ্গ এই অনুষ্ঠানটি ইমানতে সামরি এটা আমি মূল স্টুডিওলে উভতি যাব বিচারিছো, যত উপস্থিত আছে আরতি দাস।